बाइक मनसुन पूरा फूर्ति लगी आछे पिछफाले महिरुल आछे दात चले आछे तो भाल लागी आछे ना मनसुन तमाम तमाम मजा तो गाइड बहु आरो बई फेले जाओ जो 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 तो गाइस बाकी बात तमोल मेन तमोल खाई खाई जाय आसे पुरा गाड़ी की मान स्पीड जाय आसे गूगल मैपत दखै थाके एसा 80 मानत जाय आसे तो एतेओ कि माने ओ बिको क्या है केन लाग छै जे गाड़ी चला पाबि नरो हल्का चला पा नास हियर बाहिर खोर हुआना खुरे रे दियाना प्रेरो तो गाइस जालुकबाड़ी पाई गेलो कुलेन ले कुलेन क्या माय कार है नॉट इंटरेस्टेड यार ये माय पार्टी हो रही है पार्टी हो रही है तो गाइस गुवाहाटी माने होल कोरोना कोबा गेले बहुत बेसी कोरोना ते पावे किंतु या होते माल तोय पूरा बातो बातो काही आसे पूरा रंगा होय आसे माने पूरा तो गाइस ई होल पूरा हेवी ड्राइवर वाह बेटे वाह हेवी ड्राइवर हो तो गाइस हेट होल रॉयल एनफील्ड शोरूम आमी गाडी एटा पार्किंग करलो माने ताते पार्किंग करा जागा नाय अरे चॉकलेट चॉकलेट खाई फेले जाए से जो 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 तो गाइस हमने मास्क नहीं पिंदा है माने अंदर बाहर ही गलो खान होल मिट्टीर ना नूतन मॉडल मो गाड़ी ऐसे रहा दखे सो दिस इज हिमालयन फिर एक बार उठी जिसन गाड़ी खानो अलक्सी ने उठी हाँ ये डबल स्टैंड दिया ऐसे क्या लग पाने दे आज ही माने गाड़ी है गाड़ी कोलिया भोगा माने मोर गाड़ी खान एटो कलर मिराज सिल्वर শোরুমৰ ভিতৰত মানে যোৱাই নাই ফাৰ্ষ্টতে গাড়ীখন চাই লৈছোঁ এই মালকেইটা লগে ল'ব লাগছিল নজৰুল দাদা ভালে দিয়ক গাড়ী কিনিব আহিলা আহিলোঁ আহিলোঁ তুলসী ক'ত তুলসীটো আছো আছো চুপ বেকো চুপ তোৰ নাম্বাৰ প্লেট কি দি দিবনো এখন তো দছ দিম মোৰ গাড়ী এইখন এতিয়া কেছটো হ'ল মই লাইট মাৰি মাৰি চাই আছোঁ মানে কেছটো হ'ল নতুন গাড়ী ল'লি মানে এই স্ক্ৰেচ টেচ আচ চাচ মানে কিবা বহি থাকিব পাৰে না গতিকে এনেকৈ চেক কৰি চাওঁটো জৰুৰী বহুত বেছি ভোক লাগি আছে মানে ৰাতিপুৱাই কিবা অলপমান খাই পেলাই আছিলোঁ গাড়ী আনিম বুলি কি খাই আছা এ মানে মানে মই খালোঁ ভাত ই খালা ভাত কি খাইছে বিকো ই খাইছে পৰঠা পইচা চইচা দি নিকাল লাউৰে হৈ গ'ল তো গাইজ ভাত চাত খাই দি তামোল খাব আছোঁ মানে ভাত খাই পুৰা গেষ্ট্ৰিক টাইপৰ হৈ গৈছে পুৰা গৰম গৰম মানে সেই গৈছে মাউণ্টেইন ডিউ মানে খাই পেলাই এতিয়া পুৰা দাউৰিম তো গাইজ এই মালটো পিন্ধি ল'লোঁ ৰাইডিং জেকেট দাম দাম কৈছোঁ দাম কিমানে 4,950 টকা লাগছে পিন্ধি পেলাই কিন্তু খাটা এয়াৰপৰা নেকি নাই আৰু বহুত খাটা এই মালটো পিন্ধিলে মানে ফুল চেফটি আৰু ল'ব লাগিব পিছক লাগি এতিয়া মানে পইচা আছে ইমান নাই তো গাইজ ইয়াত বহুত মানে ৰাইডিং জেকেট টেকেট বহুত কিবা কানি আছে মই ট্ৰাই কৰি চাই আছোঁ তাত পিন্ধি চাই আছোঁ এইটোৰ দাম 9,950 গাইজ এইটো মই দিয়ক হা একদম পুৰা হেলমেট এটা পিন্ধি আছোঁ দামী হেলমেট গ'লে তো গাইজ গাড়ির কাম সাম গোটাই ক্লিয়ার হয়ে গেল কাগজ পাতি সব লো যাচ্ছি গাড়িখান লবা লাগে আৰু ঘর যাব লাগে এটা রুকি আছে এতে এটা প্রথম যেটা রয়্যাল এনফিল্ডের ভিডিও আছিল খালি নাই চ্যানেল এটা আছে লিংক চিং দিব লাগবে না হ্যাঁ ডেসক্রিপশনের লিংক ডেসক্রিপশনত দিয়ে থাকবো মানে মই ভিডিও দিম এটা সটকে তো ভিডিও লিংকে পাই যাব তো গাইস বর্তমান গাড়ি পুরো রেডি করে আছে মানে এতে ফটো সটো তুলব লাগবে আৰু গেল বলে যাও আৰু এবাৰ নম্বৰ শ্ব' কৰিব সাইডৰ ফালে যে ঘূৰিনে মালটো দেখিছে এইটো মোবাইল লগত মানে পুৰা কানেক্ট হৈ যায় এতিয়া মানে টেষ্টিং কৰি আছে আৰু কামটো মানে হৈ আছে নে নাই তো গাইজ এইফালে গাড়ী চাড়ী লোৱা প্ৰায় শেষে হৈ গ'ল মানে কামগিলা ফিনিচ হৈ গৈছে তো এই যিটো কিবা এটা মিটাৰ এটা আছে এই মিটাৰটো কিবা নেভিগেশ্যন মানে ৰাস্তাৰ ওপৰত এরকম ভালে যাব লাগে নেভিগেশ্যন ওপৰ নেভিগেশ্যন এইটো হৈ গ'ল কানেক্ট তো দাদা গাড়ীখন ভাল লাগছে না
বহুত ভাল লাগিছে বহুত দিন ৰখালো ভয় লাগে মানে ট্ৰান্সফৰ্মাৰৰ ওচৰতে থিয় হৈছো চটত মাৰি দিলি চেচেই প্ৰথম প্ৰথম মানে ৰাইট মহিদুল ব্লগছে কৰি দিলে মানে আৰু এটা চেনেল এটা আছে ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে নেপেলাবি নেপেলাবি তো গাইজ দিছ ইজ সেই তিনি মানুহে পিন্ধে হেলমেট এতিয়া চাফা চাফা দেখা হৈছে তো গাইজ হাত দুয়োটে ৰখি আছে মই খোজকাঢ়ি গাড়ী আহিব লগা হৈছে মানে মিঠি চিঠি নিব লাগবো না ঘৰত যদি মানুহজনী চাবা আহে গাড়ীখন কিবা এটা খাবা দিব লাগবো না নতুন বাইক বুলি দিছ ইজ নেক্সট ৰাতিপুৱা ভালদৰে চাই লোৱা মানে কমেণ্ট কৰি জনোৱা যে গাড়ীখনৰ নাম কি ৰাখিম মই ভাবিয়ে পোৱা নাই মই ৰাতিপুৱা টোপনিৰ পৰা উঠিয়ে মানে পূৰা গাড়ীখন চাইছোঁ চাই পেলাই কিবা এটা ভাল লাগে না মানে সপোন এটা পূৰণ হ'ল এইখানো লেগ গাৰ্ড আৰু বহুত কিবা কিবি লগাব আছে তো বিকৰ মই যাবাক লাগি ৰেডি হৈ আছোঁ বৰ্তমান ক'ত যাবি বিকো কিদাৰ জায়গা এতিয়া মানে লেগ গাৰ্ডডাল লগাব আহিলোঁ এতিয়া লেগ গাৰ্ডডাল কিবা বেলেগ চিষ্টেমতে মোৰ বাইকখনৰ লগত কিবা সেই হৈ যায় তো নলগালোঁ মানে যেতিয়া ফাষ্ট চাৰ্ভিচ কৰিব যাম না গুৱাহাটীত তো তেতিয়া লগে লৈ আহিম কম আছেনে বহুত কম আছে নেকি আগৰ ফালে চেকাটোত মানে পাম অলপ কমা কমা লাগি আছে গতিকে চেক কৰি ল'লোঁ আৰু সেই আৰু ভৰাও দিলোঁ তো গাইজ পুৰা তেল চেল ভৰালোঁ বৰ্তমান ভৰালোঁ 900 টকাৰ তেল পাঁচদিনে 100 কিলোমিটাৰ হৈ গৈছে পুৰা বিকুৱে ভাত বাঢ়ি আছে আজি খানা আছে ঘৰত বাইগানা খুদিয়া ব্ৰইলাৰ আৰু কি পোলা ইয়াতে ভাত খাবা আছে এক দুই মই দুই এইফালে এইটো বাবু তিনিটা তাৰপিছত জোনা বাচি মুন্না চাৰিটা এইফালে মোহিত গাম্বুৰা পাঁচটা তো গাইজ আমাৰ ফালে বাইক উঠাব এখন আছে কিন্তু এফালে উঠাব বৰ দিগদাৰ একদম গাড়ী না হেভি গাড়ী তো আমি এফালে আজি চিৰি বনাম পুৰা তো গাইজ ভিডিঅ'টো যদি চাই ভাল লাগিছে প্লিজ লাইক কৰি দিবা লাইক লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নহয় প্লিজ কৰি দিয়া 1 লাখ কৰি দিয়া তো আজিলৈ মানে বাই বাই হ'ব বিহু মাৰিব এইফালে গাড়ীত উঠি আছে নম্বৰ প্লেট ৰাখি দিবি নে কলমটো লৈ নম্বৰ প্লেট ৰাখি দিব বুলি